ৰূপচন্দ্ৰাৰ লগতো কাম কৰি সঁচাকৈ খুব ভাল লাগিলে। এনেকুৱা লাগিলে আমি যেন এবাৰ প্ৰথম লগ পোৱা নাই, আমি প্ৰথম লগ পাইছিলোঁ এইখন চিৰিয়েলত, কিন্তু এনেকুৱা লাগিলে যেন আমি নমস্কাৰ, মই ভাস্কৰ আৰু আজি মোৰ লগত উপস্থিত আছে শকুন্তলা ধাৰাবাহিকখনৰ শকুন্তলা আৰু শেৱালীৰ বান্ধৱী নিৰ্মালী অৰ্থাৎ মমি বৰা বা। গতিকে মমি বা, আপোনাক স্বাগতম জনাইছোঁ। নমস্কাৰ, মোৰ নাম মমি বৰা। প্ৰথমতে মমি বাৰ পৰা জানিবলৈ বিচাৰিম যে আপোনাৰ ঘৰ ক'ত আৰু আপোনাৰ পিতৃ মাতৃৰ নাম কি? মোৰ ঘৰ গোলাঘাটৰ নুমলী বৰাত। মোৰ দেউতাৰ নাম শ্ৰীযুত মহেন্দ্ৰ বৰা আৰু মাৰ নাম মন্দিৰা বৰা। মোৰ ঘৰত মা দেউতা দাদা আৰু বা বিয়া হ'ল, এতিয়া কণমানি ভাগিনী এজনী আছে। পঢ়া শুনা ক'ৰ পৰা কিমানলৈ কৰিলে? আচলতে মই স্কুল কৰিছিলোঁ আমাৰ ইয়াৰ পৰাই, কংকাৰ উপৰাণ হাজৰিকা হাইস্কুলৰ পৰা। তাৰপিছতে মই হায়াৰ ছেকেণ্ডাৰী পঢ়িছিলোঁ গোলাঘাট ডিআৰ কলেজৰ পৰা, বেচেলৰ্ছ কৰিছিলোঁ যোৰহাটৰ পৰা। বৰ্তমানেও মই আচলতে ডিব্ৰুগড় বিশ্ববিদ্যালয়ত শিক্ষা গ্ৰহণ কৰিয়ে আছোঁ। মাজতে কিছু গেপ আছিলে, আকৌ এতিয়া পঢ়া নামত অকণমান লাগি আছোঁ আৰু। আপোনাৰ বাৰ্থডে কেতিয়া আৰু আপোনাৰ নিকনেম কিবা আছে নেকি? মোৰ বাৰ্থডে 19 জানুৱাৰী। নিকনেম ঘৰত সকলোৱে ধুন বুলি মাতে, সেইটোৱে নিকনেম আৰু। বাকী স্কুলত লগৰবিলাকে জোকোৱা নিকনেমটো থাকেই কিবা কিবি, এইবিলাক আছে আৰু। এতিয়া জানিব বিচাৰিম যে আপোনাৰ অভিনয় জীৱনৰ আৰম্ভণি কেনেকৈ হৈছিল? অভিনয় জীৱনৰ আৰম্ভণি মানে মই স্কুলত থাকোঁতে বা কলেজত থাকোঁতে নাটক কৰিছিলোঁ। তাৰোপৰি আমাৰ ইয়াতে ৰাস হয়, মই ক্লাছ ছিক্সৰ পৰা সেই ৰাস কৰিছোঁ। তাৰপিছতে মই আচলতে আনুষ্ঠানিকভাৱেও শিক্ষা গ্ৰহণ কৰিছিলোঁ। মই আমাৰ এখন নাটকৰ স্কুল আছে দেৰগাঁৱত, নৰ্থ ইষ্ট থিয়েটাৰ একাডেমি বুলি, মোৰ গুৰু শ্ৰদ্ধাৰাম সীমান্ত ফুকন ছাৰৰ ওচৰত তেনেদৰে শিকিছিলোঁ। আচলতে সেই স্কুলৰ পৰাহে কেমেৰাৰ কামলৈ আগবাঢ়িছিলোঁ, বাৰু তাৰ আগত নাটকেই কৰিছিলোঁ। মই তাৰ পৰাই ৰেমনি চেনেলৰ প্ৰতিচ্ছবিত কৰিবলৈ সুযোগ পাইছিলোঁ, বা তেনেকৈ এখন ছবিতো সৰু এটা চৰিত্ৰ কৰিবলৈ মই সুবিধা পাইছিলোঁ। সেয়া আৰম্ভণি। মমি বা, আপুনি সৰুতে মানে আপোনাৰ এইম ইন লাইফ অভিনেত্ৰী হোৱাই আছিল নে কিবা বেলেগ আছিলে? এইম বুলি ক'লে আচলতে পঢ়ি থকা সময়ত এটা সময়ত ভাবিছিলোঁ যে পঢ়ি চাকৰিয়ে কৰিম, কিন্তু অভিনয় খুব ভাল পাইছিলোঁ সৰুৰ পৰাই, ভাল লাগিছিলে। আমাৰ যিসকল আমাৰ জ্যেষ্ঠ যিসকল অভিনেতা অভিনেত্ৰী আছে, তেখেতসকলক লগ পাবলৈ সদায় মন গৈছিল। তাৰপিছত ভাবিছিলোঁ তেখেতসকলক লগ পালে খুব ভাল লাগিব, বেলেগ এখন জগত আৰু সেই জগতখনলৈ যাবলৈ মন যায়, খুব ভাল লাগে। কিন্তু কেতিয়াও ভবা নাছিলোঁ যে অভিনয় জগততে কিবা এটা কাম কেতিয়াবা কৰিব পাৰিম। তাৰপিছতে মই গ্ৰেজুৱেশ্যন কমপ্লিট কৰাৰ পিছতহে আচলতে মোৰ এইমটো সলনি হৈছে ক'বলৈ গ'লে। মানে ভাবিছিলোঁ যদিও, আশা আছিল যদিও, মানে মই মানে নাছিলোঁ ভবা এইটোৱে যে মই কেতিয়াবা সঁচাকৈও অভিনয় কৰিবলৈ পাৰিম। গতিকে এতিয়া এনেকৈ চলি আছোঁ, কি হয়। মমি বা, আপুনি শকুন্তলাৰ ধাৰাবাহিকখনত অভিনয় কৰাৰ সুযোগটো কেনেকৈ পালে আৰু এই টীমটোৰ লগত কাম কৰাৰ অভিজ্ঞতা কেনেকুৱা? আৰু আপোনাৰ লগৰীয়া হিচাপে আছিলে ৰূপচন্দা সুকন্যা, গতিকে ৰূপচন্দা আৰু সুকন্যাৰ সৈতে কাম কৰাৰ অভিজ্ঞতা কেনেকুৱা বা কেনেকুৱা লাগিছিল কাম কৰি আপোনাৰ? শকুন্তলা ধাৰাবাহিকখনত অভিনয় কৰাৰ সুযোগটো পাইছিলোঁ মই। প্ৰথমতে মোক ৰমেন দাই এদিন মেছেজ কৰিছিলে, মোক কৈছিলে তুমি জুনৈনা বাক এটা ফোন কৰিবাচোন, এনেকৈ এখন মেগা চিৰিয়েলৰ কাম কৰিবলৈ লৈছে, এনেকৈ ফোন কৰা। মই মানে তেতিয়া বিশেষ এটা কামত অকণমান লাগি আছিলোঁ, গতিকে সেইকাৰণে মই জুনৈনা বাক তেতিয়া ফোন নকৰিলোঁ। কিন্তু কিছুদিন পিছত জুনৈনা বাই নিজেই ফোন কৰি মোক জনালে যে এনেকৈ এটা কেৰেক্টাৰ মোলৈ থৈছে, আৰু শুনি খুব ভাল লাগিলে। তাৰপিছতে মই কামটো কৰিম বুলি মই চিধাই কৈছোঁ, মানে জুনৈনা বাক যে হয় মই জুনৈনা বাক কৰিম। আৰু অভিজ্ঞতা বুলি ক'লে মোৰ শকুন্তলা ধাৰাবাহিকত কাম কৰাৰ অভিজ্ঞতা খুবেই সুন্দৰ, খুব ভাল লাগিলে। আমি এটা মানে পৰিয়ালৰ নিচিনাকৈ কাম কৰিছিলোঁ, হাঁহি ফূৰ্তিৰে ধুনীয়াকৈ আহোঁ যাওঁ কাম কৰোঁ, খুব ভাল লাগিছিল। সুকন্যা আৰু ৰূপচন্দ্ৰাৰ লগতো কাম কৰি সঁচাকৈ খুব ভাল লাগিলে। এনেকুৱা লাগিলে আমি যেন এবাৰ প্ৰথম লগ পোৱা নাই, আমি প্ৰথম লগ পাইছিলোঁ এইখন চিৰিয়েলত, কিন্তু এনেকুৱা লাগিলে যেন আমি খুব পুৰণি বান্ধৱী, আমাৰ খুব বন্ধুত্বটো মানে পুৰণা, তেনেকুৱা লাগিলে আমাৰ মানে লগ পাই খুব ভাল লাগিলে। খুব ধুনীয়াকৈ আমি কামখিনি কৰিলোঁ দুজনী, আমি তিনিজনী তয়ময়কৈ কথা পাতোঁ যদিও আমি প্ৰথম লগ পাইছিলোঁ, গতিকে আজিও আমি তেনেকৈ কথা পাতোঁ, আমাৰ পুৰণি বান্ধৱী নিচিনাকৈ আমি কথা পাতোঁ, খুব ভাল লাগিলে লগ পাই। আপুনি শকুন্তলা ধাৰাবাহিকখনৰ আগতে আন কিবা ধাৰাবাহিকত অভিনয় কৰিছিল নেকি? শকুন্তলাৰ আগত মই অভিনয় কৰিছোঁ, মই সেই নাটকৰ স্কুলৰ পৰাই মই প্ৰথম ৰেমনি টিভিত প্ৰতিচ্ছবি ধাৰাবাহিকৰ কাৰণে মই মানে চাঞ্চ এটা পাইছিলোঁ,
তার পিছতে এখন ছবিত এটা সৰু কেৰেক্টাৰ কৰিছিল যোৰহাটৰ আমাৰ ৰূপম শৰ্মাছাই কৰিছিল ছবিখন তার পিছতে মই কৰিছো এগনিত আৰু প্ৰেমানন্দ কৰিছো তেনেকৈ আপোনাৰ ৰঙত কৰিছো জোনাকী কাৰেন তার পিছতে আমিষৰ কথাটো চাগে সকলোৱে জানে আমাৰ ভাস্কৰ হাজৰিকাৰ আমিষত মই এটা সৰু সুৰা কেৰেক্টাৰ প্লে কৰিছো সেয়া তেনেকৈ সৰু সুৰা আৰু কিবা কিবি কৰি আহিছো আৰু এখন ধাৰাবাহিকৰ কথা মই ক'বলৈ পাহৰি গৈছিলোঁ শকুন্তলাৰ আগতে মই ৰেঙনি টিভিত সপোনৰ ঠিকনা বিচাৰি ধাৰাবাহিকখনত অভিনয় কৰিছিলোঁ এতিয়া জানিব বিচাৰিম যে মমি বৰা সৰুতে কেনেকুৱা আছিলে শান্ত উৎপতীয়া তেনেকুৱা কিবা ঘটনা আছে নেকি যাৰ বাবে আপুনি মাৰ পৰা বিতন হ'বলগীয়া হৈছিলে সৰুতে কেনেকুৱা আছিলোঁ বুলি ক'বলৈ গ'লে খুব শান্তও নাছিলোঁ অলপ উৎপতীয়াটো থাকেই আৰু মানে মই আছিলোঁ বাৰু মধুৰি গছত লিচু গছত উঠি লিচু খোৱা মধুৰি খোৱা মনত আছে তাৰ কাৰণে কেতিয়াবা মাৰো খাইছোঁ দেউতাইতো খেদি খেদি মাৰিছিলে মানে এতিয়া ক'বলৈ বেয়া আৰু সেয়াই তেনেকুৱা উৎপতীয়া আছিলোঁ ক'বলৈ গ'লে আচলতে খুব শান্ত নাছিলোঁ বাৰু আপোনাৰ নিউ আপকামিং প্ৰজেক্ট কি আছে বাৰু আপকামিং প্ৰজেক্ট বৰ্তমান একো নাই মই কৈছিলোঁ যে মই এতিয়া বৰ্তমান ডিব্ৰুগড় বিশ্ববিদ্যালয়ত শিক্ষা গ্ৰহণ কৰি আছোঁ গতিকে দুটা বছৰ বিশেষকৈ মই কোনো প্ৰজেক্টৰ লগতেই মানে সংযুক্ত হ'ব নোৱাৰিম বৰ্তমান পঢ়ি থাকোঁতে মানে সময়ে আচলতে নোলায়ে আৰু কাম কৰিবলৈ হ'লেতো গুৱাহাটী যাবলগীয়া হয় নাটকৰ কথা বেলেগ কিন্তু এনেই কেমেৰা কাম কৰিবলগা হ'লেতো যাবলগা হয় আমাৰ কোৰ্চৰ পৰা তেনেকৈ সময় উলিয়াই যাবলৈ বিশেষকৈ সময় নাই গতিকে দুটা বছৰ কোনো কামতে মই তেনেকৈ জড়িত হ'ব নোৱাৰিম আচলতে ধন্যবাদ মমিবা আপুনি ইমানখিনি ব্যস্ততাৰ মাজতো আমাক ইমানখিনি সময় দিলে তাৰ বাবে আপোনাক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আশা ৰাখিছোঁ যাতে আপোনাৰ যি এই অভিনয় যাত্ৰা এই যাত্ৰা সদায় চিৰপ্ৰবাহিত হৈ থাকক আৰু আপুনি ভালে থাকক কুশলে থাকক শেষত আপুনি মোৰ চেনেলটোৰ জৰিয়তে কি ক'ব সময়তো কি ক'বলৈ বিচাৰিব ভাস্কৰ তোমাৰ ইউটিউব চেনেলৰ জৰিয়তে মই সমগ্ৰ অসমৰ প্ৰতিজন দৰ্শকলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমাৰ শকুন্তলা পৰিয়ালৰ প্ৰতিজন সদস্যলৈ মই ধন্যবাদ জনাইছোঁ আৰু অভিনন্দনো জনাইছোঁ ধন্যবাদ জনাইছোঁ এইকাৰণে যে কামখিনি কৰি যাওঁতে মোক সকলোৱে ইমান সুন্দৰভাৱে সহায় সহযোগিতা আগবঢ়ালে খুব ভাল লাগিলে আকোৱা দিনলে ইমান সুন্দৰকৈ আৰু শেষত মই তোমালৈ অশেষ ধন্যবাদ জনাইছোঁ তোমাৰ ইউটিউব চেনেলৰ জৰিয়তে যে এইখিনি কথা ক'বলৈ সুযোগ পালোঁ তাৰ কাৰণে খুব ভাল লাগিলে আৰু তোমাৰ চেনেলটো ধুনীয়াকৈ চলি থাকক তাৰে আশাৰে নমস্কাৰ